নতুন দিল্লী স্থিত রাষ্ট্রীয় নাট্য বিদ্যালয়ত অসমৰ নাট দুখনকৈ অসমীয়া নাটক প্রদর্শিত হল সন্মুখ প্রেক্ষাগৃহত। ডক্টর ভবেন্দ্রনাথ শইকীয়াৰ স্মৃতিত 2012 চনত দিল্লীত গঠন হোৱা ইনলি ফাউন্ডেশনৰ উদ্যোগত বিৰিচা বেজবৰুৱাৰ সোঁৱৰণত নাট্য সন্ধ্যাৰ আয়োজন কৰা হয়। মঞ্চস্থ হল আলাপ আৰু যাত্রা নামৰ দুখনকৈ নাটক। নাট্যকাৰ ভূপেন্দ্রনাথ হাজৰিকা আৰু বিৰাজ ফুকন বৰা, নাটকৰ পৰিচালনা ঝুনা কংকন ভূঞাৰ, ৰাষ্ট্ৰীয় বঁটা বিজেতা তৰালী শৰ্মাই সংগীতেৰে সজাইছে নাটক। নাটকৰ আলাপ, যাত্ৰাৰ সংগীত চয়ন আৰু প্ৰক্ষেপণ ধনজিৎ বড়ো। পোহৰেৰে আলাপ আৰু যাত্ৰাক সজালে NSDৰ স্নাতক তথা প্ৰযোজনা প্ৰবন্ধক পৰাগ শৰ্মাই। অইল ইণ্ডিয়া, অসম পৰ্যটন উন্নয়ন নিগম আৰু দেৱগন্ধাৰৰ সহযোগিতা দেখিবলৈ পোৱা গ'ল। অভিনয়ত কৰিশ্মা পূজাৰী, সত্যজিৎ গগৈ, সুদীপ্ত শৰ্মা ভৰালী, ৰোজি মুদৈ, গাৰ্গী শৰ্মা, প্ৰাণজিৎ প্ৰীতম কলিতা, ভাস্কৰ শইকীয়া আৰু ঝুনা কংকন ভূঞা। দৰ্শকৰ ইচ্ছাত আজি সন্ধিয়া 6:45 পুনৰ মঞ্চস্থ হ'ব আলাপ। আজি সন্ধিয়া 5:30 গীত কবিতাৰে জ্যোতি বিষ্ণুক সশ্ৰদ্ধ স্মৰণ কৰিব। লগতে পৰাগ শৰ্মাৰ পৰিচালনাত ইনলিৰ এমহীয়া নাট্য অনুশীলনত ভাগ লোৱা কণমানীহঁতে পৰিৱেশন কৰিব অতুল চন্দ্ৰ হাজৰিকাৰ কবিতাৰ আধাৰত উৎপল কুমাৰ দাসৰ নাট্যৰূপ শেষ নোহোৱা সাধু। সামগ্ৰিক পৰিকল্পনা হৈছে ইন্দ্ৰজিৎ দাসৰ। Exacto.